Hello everyone, আপোনালোক সকলোকে মোৰ চেনেললৈ স্বাগতম জনাইছো। আজি আপোনালোকৰ ওচৰলৈ লৈ আনিছো এটা ৰেচিপি ভিডিও। ৰেচিপিটো হৈছে চিলি চিকেনৰ ৰেচিপি। বনাবলৈ একেবাৰে সহজ আৰু খাবলৈও বহুত টেষ্টি হয়। আৰু ইয়াৰ লগতে আজি কান্দুলি মাছ কেনেদৰে ফ্ৰাই কৰোঁ তাৰে অলপ দেখুৱাবলৈ চেষ্টা কৰিম। চিকেন চিলি বনাবৰ কাৰণে এতিয়া প্ৰথমে মই এটা সৰু বাটিত মছলাসমূহ একেলগে মিক্স কৰি ল'ম। এয়া অলপ দিছো হালধি, ৰেড চিলি পাউডাৰ আৰু মিট মছলা দিছো আৰু লগতে অলপ গৰম মছলা দিছো আৰু ধনিয়া পাউডাৰ আৰু লগতে মই অলপ নিমখো দি দিছো। এতিয়া মই সকলোখিনি ভালদৰে মিক্স কৰি ল'ম। এই মছলাখিনি এতিয়া মাংসখিনিত ভালদৰে মেৰিনেট কৰি আধা ঘণ্টাৰ সময়ৰ বাবে ৰাখি দিম। এতিয়া প্ৰয়োজনীয় সামগ্ৰীখিনিও এখন প্লেটত সজাই ললো। ইয়াত মই এটা ডাঙৰ সাইজৰ পিয়াজ কাটি ললো আৰু এটা কেপচিকাম কাটি লৈছো আৰু অলপ নহৰু পেষ্ট লৈছো আৰু সৰু সৰুকৈ পিয়াজ জলকীয়াও কাটি লৈছো। এতিয়া তেলত মাংসখিনি ভালদৰে ফ্ৰাই কৰি ল'ম। মাংসখিনি প্ৰায় সিজি গ'ল। এতিয়া মাংসখিনি তেলৰ পৰা কাঢ়ি থম। আৰু এতিয়া প্ৰথমে মই তেলত পিয়াজ জলকীয়া আৰু অলপ নহৰু পেষ্ট দি দিছো। পিয়াজ জলকীয়া নহৰুখিনি অলপ সময় এতিয়া ভাজি থাকিম ৰঙচুৱা হোৱালৈকে। এতিয়া মই কাটি থোৱা পিয়াজ আৰু কেপচিকামখিনিও দি দিছো। পিয়াজ আৰু কেপচিকামখিনি অলপ সময় ভাজি ইয়াত সোৱাদ অনুসৰি মই অলপ নিমখ দিছো। আৰু মিক্স কৰি থোৱা মছলাখিনিও মই এতিয়া ইয়াত দি দিছো। ইয়াত মই এতিয়া টমেটো সস অলপ দি দিছো। এতিয়া মই জোখৰ অনুসৰি অলপ পানী দি দিছো। পানীখিনি উতল অহাৰ পাছতে মই ফ্ৰাই কৰি থোৱা মাংসখিনি দি দিছো। এতিয়া আমাৰ আজি চিলি চিকেনৰ ৰেচিপিটো তৈয়াৰ হৈ গ'ল আৰু দেখিবলৈ যিমানেই ধুনীয়া হৈছে খাবলৈও সিমানেই টেষ্টি হৈছে। আৰু ৰেষ্টুৰেণ্টৰ দৰে এনেদৰে ঘৰতে অতি সহজতে বনাব পাৰে। আপোনালোকে বাৰু ঘৰতে এনেদৰে বনাই খাইছেনে কমেণ্ট কৰি জনাব। এতিয়া মই বনাবলৈ লৈছো কান্দুলি মাছৰ ফ্ৰাই। তাৰ কাৰণে এখন প্লেটত মই মাছকেইজনী লৈ লৈছো আৰু মাছকেইজনী এনেদৰে ভিতৰটো চাফা কৰি লোৱা হৈছে আৰু মাছকেইজনী দুই সাইডে এনেদৰে কাটি লোৱা হৈছে। মাছকেইজনীত মিক্স কৰি থোৱা মছলাখিনি দি দিছো। এতিয়া ভালদৰে মেৰিনেট কৰি আধা ঘণ্টাৰ সময় বাবে ৰাখি দিম। মাছকেইজনী এতিয়া তেলত ভালদৰে ফ্ৰাই কৰি ললো। আজি আমাৰ কান্দুলি মাছৰ ফ্ৰাই ৰেচিপিটো তৈয়াৰ হৈ গ'ল আৰু আপোনালোকে কোনে কোনে বাৰু এনেদৰে খাই ভাল পায় কমেণ্ট কৰি জনাব পাৰে। আজি আমাৰ এয়াই আছিল সানডে স্পেচিয়েল লাঞ্চ থালি আৰু এফালে মই দাইলত স্কচ বিলাহী ধনিয়া দি বনাইছিলো। তো এতিয়ালৈকে ভিডিওটো যদি লাইক কৰা নাই লাইক কৰিব, কমেণ্ট কৰিব আৰু সাবস্ক্ৰাইব কৰিবলৈ একেবাৰে নাপাহৰিব। আজিলৈ বাই বাই।